নমস্কাৰ, এই মুহূৰ্তত আজি ৰাতিপুৱা ইতিমধ্যে আজি 10 নৱেম্বৰ তাৰিখে বৃহৎ ডাঙৰ ডাঙৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কিয়নো আজি হিমন্ত বিশ্ব শৰ্মাই জনতা ভৱনত কেবিনেট বৈঠক অনুষ্ঠিত কৰিছে আৰু এই কেবিনেট বৈঠকত বৃহৎ ডাঙৰ ডাঙৰ সিদ্ধান্ত, অসম সলনি হৈ যাব এই মুহূৰ্তত ডাঙৰ ডাঙৰ ঘোষণা হিমন্ত বিশ্ব শৰ্মাই কেবিনেট বৈঠকত লাইভ ঘোষণা কৰিছে। কি কি সিদ্ধান্ত লৈছে কেবিনেট বৈঠকত ডাঙৰ ডাঙৰ খবৰ। কিয়নো হিমন্ত বিশ্ব শৰ্মাৰ হাই ভল্টেজ কেবিনেট বৈঠক আৰু বিভিন্ন ঘোষণা কৰিছে ডাঙৰ ডাঙৰ। আজি জনতা ভৱনত অনুষ্ঠিত হয় অসম চৰকাৰৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেট বৈঠক আৰু ইতিমধ্যে বৈঠকত শক্তি খণ্ডৰ উৎসৰ সাধন লগতে আৰক্ষী প্ৰশিক্ষণ লগতে বিদ্যুতৰ বিলৰ পৰা আৰম্ভ কৰি ইতিমধ্যে বিভিন্ন আঁচনিৰ পৰা আৰম্ভ কৰি বিভিন্ন দৰমহা বৃদ্ধি কৰিছে অসম চৰকাৰ কৰ্মচাৰীসকলৰ ডাঙৰ ডাঙৰ খবৰ আহিছে। প্ৰথমটো ঘোষণা আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত। ইয়াত কৈছে যে বিদ্যুতৰ ক্ষতিৰ সৈতে মোকাবিলাৰ ক্ষেত্ৰত ৰাজ্যৰ 58 লাখ স্মাৰ্ট মিটাৰ ৰাজহুৱা বহুৱাৰ অনুমোদন দিছে হিমন্ত বিশ্ব শৰ্মাই। লগতে ইতিমধ্যে বহু স্থানত স্মাৰ্ট মিটাৰ বহুৱাৰ কাম চলি আছে আৰু পুৰণি নতুন স্মাৰ্ট মিটাৰ দুয়োটা মানুহৰ ঘৰৰ এমাহ থাকিব। লগতে ইতিমধ্যে বিল বেছি আহিলে পুৰণি স্মাৰ্ট মিটাৰ উঠাই দিয়া হ'ব বুলি উল্লেখ কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ প্ৰথমটো ঘোষণা। পাছৰটো ঘোষণা হিমন্ত বিশ্ব শৰ্মাৰ, ইয়াৰ লগতে শক্তিখণ্ড উৎসৰ সাধনৰ বাবে ইতিমধ্যে বহু ঠাইত 56.76 কোটি টকাৰ অনুমোদন হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটৰ। ইয়াৰ জৰিয়তে বিদ্যুতৰ খণ্ড উন্নয়নৰ জৰিয়তে 30 লাখ গ্ৰাহকৰ উপকৃত হ'ব বুলি জনাইছে হিমন্ত বিশ্ব শৰ্মাৰ। পাছৰটো খবৰ, ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাই কেবিনেটত আন এটা সিদ্ধান্ত, আজি কেবিনেটত অসম আৰক্ষীক অধিক শক্তিশালী কৰাৰ কথা ঘোষণা। আৰু এই অনুসৰি অসম আৰক্ষীয়ে 34 জন অৱসৰপ্ৰাপ্ত সেনা বিষয়াক অতিৰিক্ত আৰক্ষী অধীক্ষক ইতিমধ্যে ৰূপে নিযুক্তি দিব আৰু ইতিমধ্যে অসম আৰক্ষীক আৰ্মি ট্ৰেইনিং দিব, সেনাৰ ট্ৰেইনিং দিব। ইয়াৰ দ্বাৰা আৰক্ষী বেটেলিয়নৰ প্ৰশিক্ষণ কাৰ্যসূচী শক্তিশালী হ'ব বুলি জনাইছে। পাছৰটো ঘোষণা, কিন্তু আজি 10 নৱেম্বৰ ইতিমধ্যে সকলো বৃহৎ ঘোষণা, ইতিমধ্যে কৈছে 2500ৰ পৰা 3000লৈ বৃদ্ধি কৰা হ'ব অৰুণোদয় আঁচনি ধন। কিয়নো আজি যিহেতু প্ৰত্যেক মাহৰ 10 তাৰিখে সকলো আঁচনি হিতাধিকাৰীৰ বেংক একাউণ্টত জমা হয় ধন, কিন্তু আজি তাৰিখত হিমন্ত বিশ্ব শৰ্মাই কেবিনেট লৈছে এক ডাঙৰ সিদ্ধান্ত, লৈছে 2500ৰ পৰা 3000 টকালৈ বৃদ্ধি হ'ব অৰুণোদয় আঁচনিৰ ধন। ৰাজ্য নাথাকিব আৰু কোনো দৰিদ্ৰ পৰিয়াল, এক বৃহৎ ডাঙৰ লাইভ ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত। তাৰ লগতে ইতিমধ্যে যিসকল লোকে এতিয়ালৈকে এই আঁচনিত ধন লাভ কৰা নাই তেওঁলোকৰ বাবেও ভাল খবৰ দিছে হিমন্ত বিশ্ব শৰ্মাই। যোগ্য হিতাধিকাৰী অৰুণোদয় ধন পাইছেনে তাৰ কথা চলিব অভিযান ইতিমধ্যে চলিছে আৰু বৃদ্ধি হ'ব অৰুণোদয় আঁচনিকাৰী হিতাধিকাৰী। আৰু এই বৃহৎ ডাঙৰ ঘোষণা কৰিছে নতুনকৈ 10 লাখ লোকক আগন্তুক দিনত অন্তৰ্ভুক্ত কৰিব এই আঁচনিৰ আইনত। হিমন্ত বিশ্ব শৰ্মাৰ পাছৰটো বৃহৎ ডাঙৰ ঘোষণা, লাইভ ঘোষণা, ইতিমধ্যে কেবিনেটৰ সলনি হৈ পৰিব অসমৰ চেহেৰা। অসমৰ বাবে ইতিমধ্যে কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী আৰু হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে এই কেবিনেট বৈঠকতে উপস্থিত আছিল। 50,000 কোটি টকা দিব, দুবছৰ ভিতৰত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ হ'ব অসমৰ প্ৰথম পথৰ মানদণ্ড। অসমত 10খন নতুন উৰণীয়া সেতু নিৰ্মাণৰ মঞ্জুৰি, গুৱাহাটী ৰিং ৰোড নিৰ্মাণৰ বাবে 4,500 কোটি টকা মঞ্জুৰি, অসমত 5টা নতুন ৰোপৱে নিৰ্মাণৰ বাবে 2,121 কোটি টকা আবণ্টন। লগতে কাজিৰঙাত হ'ব 38 কিলোমিটাৰ 4-লেন পথ, তাৰ লগতে খানাপাৰা জালুকবাৰী সংযোগী পথৰ বাবে 550 কোটি টকা অনুমোদন, তাৰ লগতে 10খন ফ্লাইঅভাৰ নিৰ্মাণৰ বাবে 480 কোটি টকা অনুমোদন, তাৰ লগতে মাজুলী নিয়মীয়া দলং আৰু কাম শীঘ্ৰে সমাপ্ত কৰাৰ নিৰ্দেশ দিছে, টিকে ইঞ্জিনিয়াৰিঙক শীঘ্ৰে কাম কৰাৰ সমাপ্তৰ নিৰ্দেশ। লগতে হিমন্ত বিশ্ব শৰ্মাই কৈছে গুৱাহাটীৰ সংবাদমেলযোগে ঘোষণা ইতিমধ্যে নীতিন গাডকাৰী আৰু হিমন্ত বিশ্ব শৰ্মাৰ। অসমৰ বাবে এই মুহূৰ্তত কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা 50,000 কোটি টকাৰ মুকলি কৰি দিয়াৰ কথা ঘোষণা কৰিছে এই মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মা আৰু নীতিন গাডকাৰীৰ উপস্থিতি এই বৈঠকত অন্তত ঘোষণা কৰিছে। পাছৰটো ঘোষণা এটা বহুতে ডাঙৰ খবৰ, কিয়নো অসম চৰকাৰ কৰ্মচাৰীসকলৰ বাবে ডাঙৰ ঘোষণা কৰিছে। অসমৰ শিক্ষক কৰ্মচাৰীৰ লগতে সকলো কৰ্মচাৰীৰ বাবে সুখবৰ, ঠিকাভিত্তিক লগতে সকলো নিয়মীয়া শিক্ষক আৰু কৰ্মচাৰী আৰু ইতিমধ্যে ঠিকাভিত্তিক শিক্ষক আৰু লগতে সকলো কৰ্মচাৰী বাঢ়িব দৰমহা মৰ্গীয়া বনচ এই মুহূৰ্তত 8,000 টকা পৰ্যন্ত বাঢ়িব। শিক্ষক কৰ্মচাৰীসকলৰ বাবে এক বৃহৎ ডাঙৰ ঘোষণা ইতিমধ্যে অসম চৰকাৰ, লগতে ঠিকাভিত্তিকৰ লগতে সকলোৱে বাঢ়িব মৰ্গীয়া বনচ। ইতিমধ্যে মিছন কাৰ্যালয় বুধবাৰৰ পৰা ইতিমধ্যে এখন সংবাদমেলত ডক্টৰ ৰণোজ পেগুৰ লগতে ইতিমধ্যে এক বৃহৎ ডাঙৰ ঘোষণা কৰিছে সংবাদমেলত। শিক্ষামন্ত্ৰীয়ে লগতে কৈছে 8,000 শিক্ষকৰ পদ বিলুপ্তিৰ কথা সন্দৰ্ভত এই কথা ঘোষণা কৰিছে। লগতে 8,000 শিক্ষকৰ পদসমূহ যিহেতু নিয়মীয়া নহয় সেয়েহে পদসমূহ ছাত্ৰ ছাত্ৰীৰ অনুপাত চাই বিলুপ্তি কৰা হৈছে। আৰু লগতে ইতিমধ্যে এক বৃহৎ ডাঙৰ ঘোষণা কৰিছে যদি ছাত্ৰ ছাত্ৰীৰ সংখ্যা 50 লাখতকৈ অধিক হয় তেতিয়াহে নতুন শিক্ষকৰ প্ৰয়োজন হ'ব বুলি জানিবলৈ দিছে। আনহাতে ইতিমধ্যে কৰ্মচাৰীসকলৰ এতিয়াৰ পৰা নিয়মীয়া শিক্ষকৰ মৰ্গীয়া বনচ বৃদ্ধি কৰাৰ বাবে ঘোষণা কৰিছে আৰু ঠিকাভিত্তিক সকলো চৰকাৰী শিক্ষক কৰ্মচাৰীসকলৰ মৰ্গীয়া বনচ বৃদ্ধি পাব। আৰু ৰাজ্যখনে বৰ্তমান ইতিমধ্যে 2,21,000 শিক্ষক কৰ্মচাৰী আছে,
পূৰ্বৰ তুলনাত ইতিমধ্যে অসমৰ শিক্ষক কৰ্মচাৰীসকলৰ বৃহৎ যথেষ্ট ভাল ইতিমধ্যে পাৰফৰ্মেঞ্চৰ ফালৰ পৰা 6 নম্বৰ স্থানত আছে আৰু লগতে ইতিমধ্যে কৰ্মচাৰীসকলৰ 6.7% হাৰত দৰমহা বৃদ্ধি হোৱাৰ কথা ঘোষণা কৰিছে এই মুহূৰ্তত আজি সংবাদমেল লাইভ যোগে। পাছৰ সময়ত ইতিমধ্যে T20 বিশ্ব স্থান ছেফ ইতিমধ্যে ফাইনেলত প্ৰৱেশ কৰিছে। ইয়াৰ পিছত আজি ইতিমধ্যে ইণ্ডিয়াৰ যি খেল হয় ইণ্ডিয়াই এতিয়া কাক হাৰুৱে ইতিমধ্যে ইণ্ডিয়া ইংলেণ্ডৰ হাৰুৱে ফাইনেল হোৱাবনে নাই তাক লক্ষণীয় হ'ব। কিন্তু এখন খেলৰ বাবে সকলোৱে অপেক্ষা কৰিছে কিন্তু ইণ্ডিয়া আৰু পাকিস্তানৰ ফাইনেল খেলখন। কিন্তু ইয়াত কৈছে যে ইতিমধ্যে ডাঙৰ মেচত জিলিকিল বাবৰ আৰু ৰিজৱান নিউজিলেণ্ডক পৰাস্ত কৰি তৃতীয়বাৰৰ বাবে ফাইনেলত পাকিস্তান। ICC T20 বিশ্বকাপৰ 2022ৰ প্ৰথম ছেমি ফাইনেলত পাকিস্তানে নিউজিলেণ্ডৰ মুখামুখি হৈছিল। টছত জয়ী হোৱাৰ পিছত কেন উইলিয়ামছনে পাকিস্তানৰ বিৰুদ্ধে ইতিমধ্যে প্ৰথমে বেটিং কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে আৰু ডেইল মিছেলৰ অৰ্ধশতকৰ ভিত্তিত দলটোৱে 4টা উইকেটসহ 152 ৰাণ সংগ্ৰহ কৰে আৰু ইয়াৰ প্ৰত্যুত্তৰত পাকিস্তানে অধিনায়ক বাবৰ আজম আৰু মহম্মদ ৰিজন আৰু ব্লিষ্টাৰিং ইনিংছৰ ভিত্তিত 19.1 অভাৰত 3টা উইকেটত হেৰুৱাই লক্ষ্য আৰু এটা সহজ জয়ৰ সৈতে দলটোৱে তৃতীয়বাৰৰ বাবে T20 বিশ্বকাপৰ ফাইনেলত প্ৰৱেশ কৰিছে। আৰু লগতে ডাঙৰ খেলপথাৰ বাবৰ আৰু ৰিজনে শক্তি প্ৰদৰ্শন কৰে আৰু পাকিস্তানৰ দলৰ আৰম্ভণিলৈ নিৰন্তৰ প্ৰশ্ন উত্থাপিত হৈছিল কিন্তু ছেমি ফাইনেলৰ দৰে ডাঙৰ খেলত তেওঁলোকে দুয়োজনে ধুমধামেৰে আৰম্ভ কৰিছিল। বাবৰে 42টা বলত ইতিমধ্যে 7টা চাৰিৰে আৰু 54 ৰাণ সংগ্ৰহ কৰিছে আৰু লগতে ৰিজনে 43টা বলত ইতিমধ্যে 57 ৰাণ সংগ্ৰহ কৰিছে আৰু ফাইনেলত প্ৰৱেশ কৰিছে। আৰু আজি ভাৰতে ইংলেণ্ডক হৰুৱাই ফাইনেলত প্ৰৱেশ কৰে নে তাক লক্ষণীয় হ'ব আৰু যদি ভাৰত জিকে ইতিমধ্যে সকলোৱে অপেক্ষা কৰি আছে ভাৰত আৰু পাকিস্তানৰ মাজত ফাইনেল খেলখনক লৈ। অসমৰ খবৰ, হঠাৎ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক দেখিবলৈ পোৱা গ'ল অন্যতাৰ ওপৰত। হঠাৎ কিয় এনেদৰে দেখিব পৰা গ'ল ফল মূলৰ মাজত ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মা এই মুহূৰ্তত কেবিনেট কৈছে যে স্বয়ংৰ পানীৰ ফল মূল সংশোধন কেন্দ্ৰ উদ্বোধন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা স্বয়ংৰ পানীৰ আজি এটা ফল মূল সংশোধন কেন্দ্ৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব আনুষ্ঠানিকভাৱে উদ্বোধন কৰে। স্বয়ংঘৰ পানীৰ চাটাৰিস্থিত খাদ্য সংশোধন পাৰ্কত অৱস্থিত 2.89 কোটি টকা অনুমোদন প্ৰকল্পৰ ব্যয়েৰে ইতিমধ্যে সংশোধন গোটলৈ 50% ৰাজ সাহাৰ্য আগবঢ়োৱা হৈছে আৰু ইতিমধ্যে এই প্ৰকল্প স্থাপনৰ বাবে আগবাঢ়ি অহাৰ বাবে ভোগালীৰ জলপানৰ স্বত্বাধিকাৰী অজিত শৰ্মা বৰুৱা আৰু অঞ্জলি শৰ্মা আৰু বৰুৱাক মুখ্যমন্ত্ৰীয়ে ধন্যবাদ জনায় আৰু তেওঁলোকৰ ইতিমধ্যে পদক্ষেপ শলাগ লয়। লগতে ইতিমধ্যে কৈছে ৰাজ সাহাৰ্য প্ৰাপ্ত থলুৱা ফল মূল সংৰক্ষণ দিশত ৰাজ্যৰ প্ৰথম উদ্যোগ হিচাপে ইতিমধ্যে পৰিগণিত হোৱা এই উদ্যোগে কৃষক ইতিমধ্যে উৎপাদক সংস্থাৰ দ্বাৰা উৎপাদিত ফল মূল সংশোধনত গুৰুত্ব প্ৰদান কৰিব বুলি মুখ্যমন্ত্ৰীয়ে আশা প্ৰকাশ কৰিছে। আৰু আজিৰ অনুষ্ঠানত ইতিমধ্যে কেবিনেট মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী অতুল বৰা সাংসদ ইতিমধ্যে কুইন ওজা আৰু বিধায়ক হেমাংগ ঠাকুৰীয়া আৰু ইতিমধ্যে অসম খ্যাতি আৰু গ্ৰাম্যোদ্যোগ বোৰ্ডৰ অধ্যক্ষ ডক্টৰ কমলা কলিতা আৰু জিলা উপায়ুক্ত কৃতি জলি উপস্থিত থাকে। আৰু তাৰপিছতে ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাকো এনেধৰণৰ ৰূপত দেখিবলৈ পোৱা যায় আজিৰ দিনটোত।